উজনীত খহিছে বিজেপিৰ গৰা। একেদিনাই উজনীৰ দুগৰাকী শীৰ্ষ আহোম নেতাৰ বিজেপি ত্যাগ। বহু কথাত অসন্তুষ্ট হৈ বিজেপি ত্যাগ ডক্টৰ ভৱেন্দ্ৰনাথ মোহন, জ্যোতিষ্ঠিৰ গগৈ। লোকসভা নিৰ্বাচনত 11খন আসন পোৱাৰ পাছতো ৰাজ্যত বিজেপি ত্যাগৰ জোৱাৰ উঠাৰ উপক্ৰম হৈছে। প্ৰাক্তন সভাপতি তথা প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী ৰাজেন গোহাঁই, নলবাৰীৰ প্ৰাক্তন বিধায়ক অশোক শৰ্মা, চিপাজাৰৰ প্ৰাক্তন বিধায়ক বিনন কুমাৰ শইকীয়াৰ দলত্যাগৰ চৰ্চা চলি থকাৰ সময়তে বৃহস্পতিবাৰে গেৰুৱা দলটো ত্যাগ কৰে দুগৰাকী শীৰ্ষ নেতাই। উজনি অসমৰ আহোম সম্প্ৰদায়ৰ এই শীৰ্ষ নেতা দুগৰাকী হ'ল ডক্টৰ ভৱেন্দ্ৰনাথ মোহন আৰু জ্যোতিষ্ঠিৰ গগৈ। দুয়োগৰাকী নেতাৰ দলত্যাগ বিজেপিৰ বাবে এক মুখ্যম আঘাত হিচাপে বিবেচিত হৈছে। দুয়োগৰাকীয়ে ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতালৈ দলত্যাগ পত্ৰ প্ৰেৰণ কৰে। ডক্টৰ ভৱেন্দ্ৰনাথ মোহন হ'ল শিৱসাগৰ জিলা বিজেপিৰ প্ৰাক্তন সভাপতি। তেওঁক এইবাৰ লোকসভা নিৰ্বাচনত দলে কোনো দায়িত্ব দিয়া নাছিল, সেয়ে তেওঁ নিৰ্বাচনৰ পৰা আঁতৰি আছিল। আনহাতে বিজেপি কিয় ত্যাগ কৰিলে তাৰ কাৰণো দাঙি ধৰিছে ডক্টৰ ভৱেন্দ্ৰনাথ মোহনে। বহু কথাত অসন্তুষ্ট হৈছোঁ, সমাজৰ সমস্যাসমূহ চৰকাৰৰ আগত দাঙি ধৰি সমাধান কৰিব পৰা নাই। কেতিয়াবা মানে এনেকুৱা হয়, দলীয় কিছুমান অনুশাসন থাকে, যি অনুশাসনৰ গণ্ডিত আমি বহু কথাই নেতৃত্ব আগভাগ লৈ কাম কৰাৰ ক্ষেত্ৰত অসুবিধা থাকে। যেতিয়া আমাক দায়িত্ব অৰ্পণ কৰা নাই, এইবাবেই আমি নিৰ্বাচনত অলপমান আঁতৰি আছোঁ। পদত্যাগৰ কাৰণো তেনে হ'ব পাৰে, তেনেকুৱাও ঠিক নহয় একেষাৰে ক'বলৈ গ'লে, কিন্তু বহু কথাত আমি অসন্তুষ্টি হৈছোঁ আৰু নিজৰো কিছুমান দায় দায়িত্ব আছে, যিখিনি আমি সামাজিকভাৱে সমাজৰ সমস্যাখিনিক আমি তুলি ধৰি চৰকাৰৰ অন্দৰমহলত গৈ আমি সমাধানৰ যিটো প্ৰক্ৰিয়া কৰিব লাগিছিল সেই কৰিব পৰা নাই বাবেই আজি ভাৰতীয় জনতা পাৰ্টিৰ পৰা আমি পদত্যাগ কৰিছোঁ। ৰাজ্যত বিজেপিৰ ভেটি শক্তিশালী তথা চৰকাৰ গঠনতো অহোপুৰুষাৰ্থ কৰা ডক্টৰ ভৱেন্দ্ৰনাথ মোহনে দায়বদ্ধতাৰে কাম কৰিব পৰা নাই বাবেই দলত্যাগ কৰা বুলিও প্ৰকাশ কৰে। বৰ বিশেষ কাৰণ নাই, আমি বিগত সময়ত ভাৰতীয় জনতা পাৰ্টী অসমত চৰকাৰ অনাৰ বহুত আগৰে পৰা আমি যথেষ্ট নিষ্ঠা আৰু সততাৰে ভাৰতীয় জনতা পাৰ্টী কৰিছিলোঁ আৰু চৰকাৰ গঠন কৰাৰ ক্ষেত্ৰতো আমাৰ যথেষ্ট অৰিহণা আছে। আৰু আজি মই হঠাতে এৰিছোঁ এইকাৰণেই যে বিগত সময়ত দীৰ্ঘদিন ধৰি ৰাজনৈতিক প্ৰেক্ষাপটত থাকি বহু মানুহৰ আশা আকাংক্ষা আমি পূৰণ কৰিবৰ কাৰণে যত্ন কৰিছিলোঁ, কিন্তু বহু সময়ত আমি সেই আশা আকাংক্ষা পূৰ্ণ কৰিব পৰা নাই। তদুপৰি বিভিন্ন সময়ত বিভিন্ন ধৰণে আমি মানুহৰ মাজত দায়বদ্ধ হৈ থাকোঁ, গতিকে এই দায়বদ্ধতাৰ আওতাত আমি ভাৰতীয় জনতা পাৰ্টী থাকি যিখিনি কৰিব পৰা লাগিছিলে বা কৰিবৰ কাৰণে আমি যত্ন কৰিছিলোঁ সেইখিনি কৰি দিব পৰা নাই বাবেই আজি মই ব্যক্তিগতভাৱে ভাৰতীয় জনতা পাৰ্টী প্ৰাথমিক সদস্য পদৰ পৰাও মই পদত্যাগ। ইপিনে যুধিষ্ঠিৰ গগৈ হ'ল বিলুপ্ত হোৱা শদিয়া জিলা বিজেপিৰ প্ৰাক্তন সভাপতি। বৰ্তমান ধেমাজি জিলা বিজেপিৰ সহপ্ৰভাৰীৰ দায়িত্বত আছিল যুধিষ্ঠিৰ গগৈ, কিন্তু হঠাতে তেওঁ বৃহস্পতিবাৰে কৰে দলত্যাগ। 2003 চনতে তেওঁ যোগদান কৰিছিল বিজেপিত, তেতিয়াৰ পৰা বিভিন্ন পদবীত থাকি কাম কৰি অহা যুধিষ্ঠিৰ গগৈ এতিয়া দলৰ শীৰ্ষ নেতৃত্ব আৰু বহু সতীৰ্থৰ কাম কাজত অসন্তুষ্ট, সেয়ে তেওঁ দলত্যাগ পত্ৰত লিখিছে, দলৰ ঊৰ্ধ্বতন কৰ্তৃপক্ষৰ চিন্তা চৰ্চা কাৰ্যকৰ্তাৰ পৰিপন্থী হৈছে, যাৰ বাবে দলত থকা তেওঁৰ বাবে সম্ভৱ নহয়। হয়, যুধিষ্ঠিৰ গগৈয়ে ঠিকেই লিখিছে, এতিয়া ৰাজ্যিক বিজেপি আগৰ বিজেপি হৈ থকা নাই। এতিয়া ৰাজ্যিক বিজেপিত পুৰণি নিষ্ঠাবান নেতা কাৰ্যকৰ্তাৰ গুৰুত্ব নাই, আদৰ নাই। ন বিজেপিৰ আগ্ৰাসনত ভাৰাক্ৰান্ত ৰাজ্যিক বিজেপি, ন বিজেপি নেতাই পুৰণি প্ৰবীণ নেতাক তাৎচিল্যসূচক মন্তব্য কৰিলেও কওঁতা কোনো নাই, যাৰ বাবে এতিয়া বহু পুৰণি নেতাই বিজেপি ত্যাগ কৰিবলৈ মন মেলিছে। কিন্তু লোকসভা নিৰ্বাচনৰ পাছত আৰু পঞ্চায়ত নিৰ্বাচনৰ প্ৰাক্ষণত উজনিৰ দুগৰাকীকৈ শীৰ্ষ আহোম বিজেপি নেতাৰ দলত্যাগ স্বাভাৱিকতে লক্ষণীয় হৈ পৰিছে। উজনি অসমত এই গৰাখহনীয়া বিজেপিয়ে ৰোধ কৰিব পাৰে নে নোৱাৰে, সেয়াহে হ'ব চাবলগীয়া। নিউজ ডেস্ক রিপোর্ট, দি ক্রস কারেন্ট।